হেই ফ্ৰেণ্ডছ, আমাৰ সকলোৰে মৰমৰ কণ্ঠশিল্পী ভিগু কাশ্যপ আৰু মোহময় অভিনেত্ৰী প্ৰিয়ম পল্লৱী হবলৈ গৈ আছে বিবাহ পাশত আবদ্ধ। আৰু তেওঁলোকে তেওঁলোকৰ যুগ্ম জীৱন আৰম্ভ কৰিব অহা 1 মাৰ্চত। আৰু আমাৰ চেনেল 9 to 9 আসামী চেনেলৰ ফালৰ পৰা তেওঁলোকলৈ থাকিলে অলেখ অযুত শুভকামনা। বিয়াৰ দিনা প্ৰিয়ম পল্লৱী যিযোৰ কাপোৰ পিন্ধিব, সেইযোৰ ডিজাইন কৰিছে ডিজাইনাৰ পল্লৱী তালুকদাৰ আৰু ডিপ্লুৱে। বিয়াত থাকিব 45টা খানাৰ আইটেমছ, আৰু তাৰ ভিতৰত স্পেচিয়েল হ'ব প্ৰিয়ম পল্লৱীৰ ফেভৰেট মিছামাছ আৰু নাৰিকল দি বনোৱা এটা সুন্দৰ আইটেম। শেষত আকৌ এবাৰ তেওঁলোক দুয়োলৈকে বিবাহিত জীৱনৰ আগতীয়াকৈ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ।